নমস্কাৰ সার্বজনীন সকল, এনএ ষ্টাডি পইণ্টলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি এটা বিশেষ খবর আপোনালোকৰ আগত লৈ আহিছো। এই খবৰটো হৈছে যে অসম চৰকাৰৰ চৰকাৰী কৰ্মচাৰীসকলে 2 তাৰিখৰ পৰা 4 তাৰিখলৈকে অৰ্থাৎ 2 মেৰ পৰা 4 মেলৈ এই তিনিদিন স্পেচিয়েল কেজুৱেল লিভ লাভ কৰিব। গতিকে সার্বজনীন সকল, বলক আমি চাই লওঁ অসম চৰকাৰে কি উপলক্ষে চৰকাৰী কৰ্মচাৰীসকলক 2 মেৰ পৰা 4 মেলৈ স্পেচিয়েল কেজুৱেল লিভ দিছে আমি চাই লওঁ। তাৰ আগতে এটা অনুৰোধ সার্বজনীনসকল, যদি ভিডিওটো চাই ভাল পায় তেনেহ'লে ভিডিওটো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত প্ৰেৰণা যোগাব। আৰু যিসকল বন্ধু বান্ধৱী আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অন কৰি ল'ব যাতে পৰৱৰ্তী সময়ত আপোনালোকে আমাৰ ভিডিঅ'সমূহ পোনপ্ৰথমে পাব পাৰে। গতিকে বলক আগবাঢ়ি যাওঁ। সার্বজনীনসকল, নটিফিকেশ্যনৰ ওপৰত দিয়া আছে চাব, গভৰ্ণমেণ্ট অফ আসাম জেনেৰেল এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট দিছপুৰ, আৰু অৰ্ডাৰটো উলিয়াইছে অৰ্ডাৰ্ছ বাই দ্য গভৰ্ণৰ নটিফিকেশ্যন। তাৰপিছত ডেট দিয়া আছে কোনদিনা নটিফিকেশ্যন উলিয়াইছে, দিছপুৰ 30 এপ্ৰিল 2022। তাৰপিছত সার্বজনীনসকল নটিফিকেশ্যনত দিয়া আছে চাব, দ্য গভর্নর অফ আসাম ইজ প্লেসড টু এলাউ স্পেশিয়াল কেজুয়াল লিভ অন 2nd to 4th May 2022 ইনক্লুডিং পাবলিক হলিডে অন অ্যাকাউন্ট অফ ঈদ উল ফিতর টু দ্য স্টেট গভর্নমেন্ট এমপ্লয়ি হু আর গোয়িং টু পার্টিসিপেট ইন দ্য 61st অ্যানুয়াল সেরিমনি অফ দ্য বোডো সাহিত্য সভা টু বি হেল্ড কচুবাড়ি তামুলপুর বিটিআর আসাম। দিস হেজ দ্য অ্যাপ্রুভ অব অনারেবল চিফ মিনিষ্টাৰ আসাম। অর্থাৎ বন্ধু বান্ধবীসকল, ইয়াত এইটোৱে কোৱা হৈছে যে কোকৰাঝাৰৰ তামোলপুৰত অর্থাৎ বিটিআৰৰ অন্তৰ্ভুক্ত তামোলপুৰত বড়ো সাহিত্য সভাৰ 61তম অধিৱেশনত যিসকল চৰকাৰী কৰ্মচাৰী যাব তেওঁলোকে 2 তাৰিখৰ পৰা 4 তাৰিখলৈকে স্পেচিয়েল কেজুৱেল লিভ লাভ কৰিব। আৰু ইয়াত আৰু এটা বস্তু দি দিছে, ইনক্লুডিং পাব্লিক হলিডে অন একাউণ্ট অফ ঈদ উল ফিতৰ বুলিও দি দিছে। আৰু এই অৰ্ডাৰটো এপ্ৰুভ কৰিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। গতিকে বন্ধু বান্ধৱীসকল, এইখিনি আছিল আজিৰ মূল বিষয়, যে যিসকল চৰকাৰী কৰ্মচাৰী 61তম বড়ো সাহিত্য সভাত যাব তেওঁলোকৰ কাৰণে 2 তাৰিখৰ পৰা 4 তাৰিখলৈকে স্পেচিয়েল কেজুৱেল লিভৰ সুবিধা ৰখা হৈছে। গতিকে সার্বজনীনসকল, ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত প্ৰেৰণা যোগাব। আৰু যিসকল বন্ধু বান্ধৱী আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোককো অনুৰোধ, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অন কৰি ল'ব পৰৱৰ্তী সময়ত আমাৰ ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পোৱাৰ বাবে। গতিকে আপোনালোক ভালে থাকক, কুহলে থাকক, এইখিনিকৈ মই আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। ধন্যবাদ।